প্ৰচণ্ড গৰমত আপোনাৰ শিশুটিয়ে হয়তো আইচক্ৰীম খাবলৈ বৰকৈ আমনি কৰে। শিশুটিৰ চকুত চকুপানী দেখি আপুনি হয়তো শিশুটিক কিনি দিয়ে আইচক্ৰীম। পিছে এতিয়া আপোনাৰ সাৱধান হ'বলৈ হ'ল, কিয়নো আইচক্ৰীমত ওলাইছে কুম জেলেকুৱা। অমৃত আইচক্ৰীম নামৰ কোম্পানীটোৰ আইচক্ৰীমত ওলাইছে কুম জেলেকুৱা। এই টিফিন বক্সটোলৈ মন কৰক, বক্সটোত থকা এইটোৱে হৈছে কুম জেলেকুৱা। এটা আইচক্ৰীমৰ ভিতৰত আছিল কুম জেলেকুৱাটো, আৰু এই আইচক্ৰীম বেপাৰীজনে বিক্ৰী কৰিছিল আইচক্ৰীমটো। বেপাৰীজনৰ মুখেৰে শুনক সকলো কথা। মালিকৰ নাম কি? অমিত বৰুৱা। অমিত বৰুৱা, ফেক্টৰীটো ক'ত আছে? এলপাইন স্কুলৰ অকণমান। অঁ, এলপাইন স্কুল মানে দেৰগাঁও। এতিয়া তুমি যে বৰফটো বিকিলা, তাৰ ভিতৰত যে এইটো কোন জেলেকাটো ওলাইছে, এইটো সঁচা নে মিছা? তোমাৰ চকুৰ আগতে ওলাইছে? তোমালোকেতো এইবিলাকে বস্তু ল'ৰা ছোৱালীবিলাকক খুৱাই আছা। এতিয়া তুমি পিছে সেই নিজে আইচক্ৰীমটো এইটো খাব পাৰিবানে নোৱাৰা? নোৱাৰা? তোমাৰ ল'ৰা ছোৱালীক খুৱাব পাৰিবা নাই? তুমি তেতিয়াহ'লে এইবিলাক ল'ৰা ছোৱালীক কিহৰ কাৰণে খুৱাই আছা? পেকেটটোক দাম কেইটকা? 10 টকা। আৰু কোন জেলেকাটো কোনটো? কোন জেলেকাটো দেখুৱাই দিয়া তুমি। দেৰগাঁৱৰ পৰা দীপক হাজৰিকা, আছাম টক্স।